নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালেই। আজি মানুহজনে বৰালি মাছ এটা আনিছিলে, তাকে আপোনালোককো দেখুৱাম বুলি ভাবিলোঁ। মইনো কেনেদৰে বনাওঁ আজি বৰালি মাছ? এয়া মই কাটি বাচি পূৰা ৰেডি কৰি লৈছোঁ চাফ চিকুণ কৰি। তেওঁ আনিহে দিয়ে, কটা বচা সেইবোৰ দায়িত্ব মোৰ, সেইবাবে ৰেডি কৰি ল'লোঁ। তাৰপৰা এইপিনে কচু আৰু দালি, কচু আৰু দালিৰ লগত বনাম বৰালি মাছ। এয়া ধুনীয়াকৈ কুকাৰত চিটি মাৰি ল'লোঁ আৰু 2 চিটি কচু দালি। তাৰপৰা কেৰাহী দুটা তেল দি লৈছোঁ। আপোনালোকে বাৰু এনেকৈ খাই নাই বাৰু দালিৰ লগত মাছ, জনাবচোন দালি কচুৰ লগত। এইপিনে মই ফ্ৰাই কৰি লৈছোঁ বৰালি মাছ কেইডোখৰ, ধুনীয়াকৈ এতিয়া ফ্ৰাই কৰি ল'ম। 80% মান ফ্ৰাই কৰি ল'ম। এয়া ঢাকি দিলোঁ আৰু। বৰালি মাছ খুব মানে ফুটে, সেইবাবে মই এনে ট্ৰিক্স এটা ব্যৱহাৰ কৰোঁ। যেতিয়া মানে তেলটো গৰম হয় তাৰপৰা জুইটো একেবাৰে কমাই দিওঁ, তাৰপৰা মাছখিনি দি আকৌ ঢাকি পিনি আকৌ বহাই দিওঁ, আকৌ তেনেকৈ লৰাবৰ টাইমত আকৌ জুইটো কমাই দিওঁ, তাৰপৰা লৰাই মেলি আকৌ জুইটো বহাই দিওঁ, তেতিয়া মানে নুফুটে আৰু। আপোনালোকে এইটো ট্ৰিক্স ব্যৱহাৰ কৰি চাব পাৰে, তেতিয়া অকণমানো মানে দিগদাৰ নহয় আৰু মাছ ভাজিবলৈ। যিবোৰ মাছ ফুটে আৰু দিগদাৰ নহয়। এয়া মোৰ সিজি গৈছে মাছ, 80% মান সিজাম আৰু। বাকী দালি উতলাওঁতে 20% সিজালে ৰসটো যায়, তেতিয়া ভাল লাগে আৰু খাবলৈ, সোৱাদ লাগে। এয়া মোৰ মাছ হৈ যাব আৰু এতিয়া। এয়া মোৰ মাছ ভজা হৈ গ'ল। এতিয়া মই দালি এয়া 2টা মানে চিটি দি ধুনীয়াকৈ সিজাই লৈছিলোঁ। তাৰপৰা এতিয়া দি দিছোঁ ইয়াত মই পিঁয়াজ, সৰু সৰু মিডিয়াম চাইজৰ পিঁয়াজ দি লৈছোঁ 2টা সৰুকৈ কাটি। তাৰপৰা দিম মই কেঁচা নহৰু, নহৰুখিনি অকণমান গোন্ধটো যোৱালৈকে অকণমান সিজাই লৈছোঁ। তাৰপৰা দি দিছোঁ মাজলিকা 3টা। মই একো মছলা ব্যৱহাৰ নকৰোঁ ইয়াত, বেছি মছলা আমি ব্যৱহাৰ নকৰোঁৱেই। এয়া দি দিছোঁ মই তেলতে হালধি। তাৰপৰা দি দিছোঁ মই এতিয়া কচু, কচু আৰু দালি অকণমান অকণমানকৈ প্ৰথমে নেদি। তাৰপৰা এতিয়া গোটেইখিনি ঢালি দিম। এয়া থাকিয়ে গৈছে এডোখৰ দেই। এয়া কচু দালি দি দিছোঁ আৰু, তাৰপৰা এডোখৰো দি দিলোঁ থাকি যোৱা এডোখৰ। এতিয়া মই দি দিম মাছ কেইডোখৰ। অঁ, নিমখ দি দিলোঁ এতিয়া, মানে নিমখ মই লাষ্টতহে দিছোঁ, নিমখ দি দিছোঁ। তাৰপৰা এতিয়া দি দিম মই মাছ কেইডোখৰ, ভাজি থোৱা মাছ কেইডোখৰ ধুনীয়াকৈ দি দিছোঁ। এতিয়া মই মাছখিনি উতলাম, 10 মিনিটমান উতলাম, তেতিয়া ৰসটো ধুনীয়াকৈ বাহিৰ হ'ব আৰু। এয়া চাওক, উতলোৱাৰ পিছত ইমান ধুনীয়া লাগিছে দেখিবলৈ। এয়া মোৰ ৰেডি হৈ গ'ল বৰালি মাছ, দালি আৰু কচুৰ জোল। এয়া মই বাঢ়িছোঁ আৰু, কেনেকুৱা লাগিছে বাৰু দেখিবলৈ জনাবচোন। এয়া মানে টেষ্ট কৰি চাইছিলোঁ, মস্তি লাগিছে, আপোনালোকক খাই জনাম বাৰু। খোৱাৰ পিছত পিছতে ভিডিঅ'টো এডিটিং কৰা হয়। এয়া বাঢ়ি ল'লোঁ ভাত, এয়া ৰেডি হৈ গ'ল একেবাৰে। এইপিনে মই তিয়ঁহ আৰু পিঁয়াজ কাটি লৈছোঁ। তাৰপৰা এপিনে মোৰ ভাতৰ থালিৰে দি খাই বহুত ভাল লাগিলে। ধন্যবাদ।